হয় আজি নাৰী দিৱস। নাৰী দিৱসৰ দিনাখন যে আমি শুনিবলৈ পাইছোঁ চিলিণ্ডাৰৰ বিষয়ে 100 টকাকৈ কমাই দিছে, তাতকৈ নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আমি ধন্যবাদ জনাইছোঁ। আৰু আগলৈ যাতে এনেকুৱাকৈ কমাই থাকে বা হেৰি বস্তু বাহিনীৰ দাম কমাই থাকে তেতিয়াহ'লে আমি আৰু আনন্দিত হ'ম। আৰু আমি তাৰমানে তেওঁৰ বিষয়ে আমি হেৰিৰ কাৰণে আৰু কাম কৰাৰ কাৰণে আমি উৎসাহিত হ'ম। নৰেন্দ্ৰ মোদীয়ে ডাঙৰীয়াক এইকাৰণে ধন্যবাদ দিয়া হৈছে, আজি 100 টকা কৰি গেছৰ চিলিণ্ডাৰ কমাই দিছে। আমাৰ গৃহিণী হিচাপত আমি আনন্দিত, আৰু এজন আগন্তক লোকেও এনেকৈ নৰেন্দ্ৰ মোদী বস্তু বাহিনীৰ দাম কমাই দিয়ে আঁচনি আমাৰ কাৰণে আহে। হয়, আজি নাৰী দিৱস। নাৰী দিৱসৰ দিনাখন যে আমি শুনিবলৈ পাইছোঁ চিলিণ্ডাৰৰ বিষয়ে 100 টকাকৈ কমাই দিছে, তাতকৈ নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আমি ধন্যবাদ জনাইছোঁ। আৰু আগলৈ যাতে এনেকুৱাকৈ কমাই থাকে বা হেৰি বস্তু বাহিনীৰ দাম কমাই থাকে তেতিয়াহ'লে আমি আৰু আনন্দিত হ'ম। আৰু আমি তাৰমানে তেওঁৰ বিষয়ে আমি হেৰিৰ কাৰণে আৰু কাম কৰাৰ কাৰণে আমি উৎসাহিত হ'ম। নৰেন্দ্ৰ মোদীয়ে ডাঙৰীয়াক এইকাৰণে ধন্যবাদ দিয়া হৈছে, আজি 100 টকা কৰি গেছৰ চিলিণ্ডাৰ কমাই দিছে। আমাৰ গৃহিণী হিচাপত আমি আনন্দিত, আৰু এজন আগন্তক লোকেও এনেকৈ নৰেন্দ্ৰ মোদী বস্তু বাহিনীৰ দাম কমাই দিয়ে আঁচনি আমাৰ কাৰণে আহে। হয়, আজি নাৰী দিৱস। নাৰী দিৱসৰ দিনাখন যে আমি শুনিবলৈ পাইছোঁ চিলিণ্ডাৰৰ বিষয়ে 100 টকাকৈ কমাই দিছে, তাতকৈ নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আমি ধন্যবাদ জনাইছোঁ। আৰু আগলৈ যাতে এনেকুৱাকৈ কমাই থাকে বা হেৰি বস্তু বাহিনীৰ দাম কমাই থাকে তেতিয়াহ'লে আমি আৰু আনন্দিত হ'ম। আৰু আমি তাৰমানে তেওঁৰ বিষয়ে আমি হেৰিৰ কাৰণে আৰু কাম কৰাৰ কাৰণে আমি উৎসাহিত হ'ম। নৰেন্দ্ৰ মোদীয়ে ডাঙৰীয়াক এইকাৰণে ধন্যবাদ দিয়া হৈছে, আজি 100 টকা কৰি গেছৰ চিলিণ্ডাৰ কমাই দিছে। আমাৰ গৃহিণী হিচাপত আমি আনন্দিত, আৰু এজন আগন্তক লোকেও এনেকৈ নৰেন্দ্ৰ মোদী বস্তু বাহিনীৰ দাম কমাই দিয়ে আঁচনি আমাৰ কাৰণে আহে। হয়, আজি নাৰী দিৱস। নাৰী দিৱসৰ দিনাখন যে আমি শুনিবলৈ পাইছোঁ চিলিণ্ডাৰৰ বিষয়ে 100 টকাকৈ কমাই দিছে, তাতকৈ নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আমি ধন্যবাদ জনাইছোঁ। আৰু আগলৈ যাতে এনেকুৱাকৈ কমাই থাকে বা হেৰি বস্তু বাহিনীৰ দাম কমাই থাকে তেতিয়াহ'লে আমি আৰু আনন্দিত হ'ম। আৰু আমি তাৰমানে তেওঁৰ বিষয়ে আমি হেৰিৰ কাৰণে আৰু কাম কৰাৰ কাৰণে আমি উৎসাহিত হ'ম। নৰেন্দ্ৰ মোদীয়ে ডাঙৰীয়াক এইকাৰণে ধন্যবাদ দিয়া হৈছে, আজি 100 টকা কৰি গেছৰ চিলিণ্ডাৰ কমাই দিছে। আমাৰ গৃহিণী হিচাপত আমি আনন্দিত, আৰু এজন আগন্তক লোকেও এনেকৈ নৰেন্দ্ৰ মোদী বস্তু বাহিনীৰ দাম কমাই দিয়ে আঁচনি আমাৰ কাৰণে আহে।